হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল দ্য কালচাৰেল আসাম। বিষয়াক অভদ্র প্রস্তাব আর অশ্লীল প্রস্তাব আর কামৰ অশ্লীলৰে অশ্লীল প্রস্তাব ইভেন্ট আয়োজকৰ আর মহিলা ফেশন কিউৰেটৰৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য অভিনেত্রী বৰষাৰাণী বিষয়াৰ, ধনাঢ্য ব্যৱসায়ীৰে বিদেশ ভ্রমণৰ অফাৰ অভিনেত্রী বৰষাৰাণীলৈ, আর বিদেশ ভ্রমণৰ নামত দেহ ব্যৱসায়ৰ প্রস্তাব ফেশন কিউৰেটৰৰ, হোৱাটছএপ কল যোগে অফাৰ দিছিল ফেশন কিউৰেটৰে, ছচিয়েল মিডিয়াত ক্ষোভ প্ৰকাশ কৰিছে ইতিমধ্যে বৰষাৰাণী বিষয়াই, আৰু হাতত বন্দুক থকা হলে গুলিয়াই দিলোহেঁতেন বুলিও মন্তব্য কৰিছে, ক্ষোভ প্ৰকাশ কৰিছে অভিনেত্ৰীগৰাকীয়ে। আৰু আমি জনাইছো অভিনেত্ৰী বৰষাৰাণী বিষয়াক অভব্য প্ৰস্তাৱ এগৰাকী ফেশ্বন কিউৰেটৰৰ, আৰু ব্যৱসায়ীৰে বিদেশ ভ্ৰমণৰ ট্ৰিপ সুযোগ প্ৰদান কৰি হোৱাটছএপ যোগে কল কৰিছিল অভিনেত্ৰী বৰষাৰাণী বিষয়ালৈ, আৰু ইয়াৰ পাছতেই অতি ক্ষোভেৰে পুৱাই ফেচবুক যোগে ক্ষোভ প্ৰকাশ কৰিছে অভিনেত্ৰীগৰাকীয়ে, আৰু এগৰাকী মহিলা ফেশ্বন কিউৰেটৰে প্ৰস্তাৱ দিয়া বুলি অভিযোগ কৰিছে অভিনেত্ৰী বৰষাৰাণী বিষয়াই, আৰু বিদেশ ভ্ৰমণৰ নামত দেহ ব্যৱসায়ৰ প্ৰস্তাৱ আমি দেখুৱাইছো। এইটো বৰষাৰাণী বিষয়াৰ এটা ফেচবুক পোষ্ট, আৰু এই পোষ্ট যোগে নিজৰ ক্ষোভ প্ৰকাশ কৰিছে অভিনেত্ৰীগৰাকীয়ে, আৰু হোৱাটছএপ কল যোগে অফাৰ দিছিল ফেশ্বন ডিজাইনাৰ গৰাকীয়ে, আৰু ইতিমধ্যে ছচিয়েল মিডিয়াত এনেধৰণে ক্ষোভ প্ৰকাশ কৰিছে অভিনেত্ৰী বৰষাৰাণী বিষয়াই, আৰু হাতত বন্দুক থকা হলে গুলিয়াই দিলোহেঁতেন বুলি মন্তব্য কৰিছে, মূৰত কপালত গুলিয়াই দিলোহেঁতেন বুলি মন্তব্য কৰিছে বৰষাৰাণী বিষয়াই, আৰু যিগৰাকী ব্যৱসায়িক কথা উল্লেখ কৰিছিল আৰু ব্যৱসায়ীৰ বিৰুদ্ধেও এগৰাকী উত্তৰ ভাৰতৰ ব্যৱসায়ী বুলি জানিব পৰা মন্তব্য কৰিছে বৰষাৰাণী বিষয়াই, আৰু মহিলা ফেশ্বন কিউৰেটৰৰ বিৰুদ্ধে এই বিস্ফোৰক মন্তব্য প্ৰকাশ কৰিছে বৰষাৰাণী বিষয়াই।